রাইজে এটা কথা অনুভব কৰিব লাগিব যে আমাৰ আজিৰ দিনত মহানগৰীত হস্পিটাল বেড আছে 890। 890 আমাৰ লগত হস্পিটাল বেড আছে। যদিহে আমি গুৱাহাটী মেডিকেল কলেজখন সম্পূৰ্ণ বন্ধ কৰি কোভিড কৰি নিদিওঁ তেতিয়া আদাৰৱাইজ আমাৰ লগত মহানগৰীত হস্পিটাল বেড আছে 890। আৰু 890 যদি আমি 200 এভাৰেজত যদি আৰু তিনিদিন পিছত আমি কেছ পাওঁ চাৰিদিনত মহানগৰী হস্পিটেল বেডসমূহ পৰিপূৰ্ণ হৈ যাব। যদি 10 দিনত পৰিপূৰ্ণ হয় মোৰ অসুবিধা নাই, ৰোটেশ্যন হৈ থাকিব, কোনোবা ওলাই যাব কোনোবা সোমাব। কিন্তু 4 দিনত যেতিয়া হস্পিটেল বেডসমূহ পূৰ্ণ হৈ যাব তেতিয়া আমি ৰোটেট কৰিব নোৱাৰিম। গুৱাহাটীৰ পেচেণ্টক আমি নগাঁৱলৈকে লৈ যাব লাগিব, মৰিগাঁওলৈকে লৈ যাব লাগিব, নলবাৰীলৈকে লৈ যাব লাগিব, তেজপুৰলৈকে লৈ যাব লাগিব। মানুহ গুৱাহাটীলৈকে আহে কিন্তু আমি গুৱাহাটীৰ পেচেণ্টক দূৰলৈকে লৈ যাব লাগিব। তাৰ কাৰণে এম্বুলেঞ্চ লাগিব। মানুহৰ মনত প্ৰশ্ন আহিব যে গুৱাহাটীৰ পৰা আমাৰ ইয়াত কিয় পেচেণ্টবিলাক লৈ আহিছে, আন জেগাবিলাকত সমস্যাৰ সৃষ্টি হ'ব।